নমস্কাৰ, ৱেলকাম টু চেবেবিজ কিচেন। আজি আমি আপোনাক দেখাব খুজিছোঁ ৰঙালাও, পটল, মটৰ আৰু চয়াবিনৰ এটা চব্জি, যিটো বহুত মানুহে খাই পাইছে কিন্তু বহুতে খাই পোৱা নাই। এই কম্বিনেশ্যনটো প্লিজ বনাই চাব। শুকান ৰুটি, লুচি, ভাত যিহৰ লগতে খায় আপুনি মুঠতে টকালি পাৰি খাই থাকিব, ইমানেই ক'ব পাৰে। খুব সহজ বনাবলৈ আৰু টেষ্টিও সিমানেই হয়। আহকচোন চাওঁ আমি এই ভিডিঅ'টো কেনেকৈ বনালোঁ। আৰু যিসকল আমাৰ চেনেললৈ আজি ফাৰ্ষ্ট টাইম আহিছে, প্লিজ ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো। আপোনালোকৰ লাইক এটা দিব, ধুনীয়া ধুনীয়া কমেণ্ট দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব যাতে ভিডিঅ'বোৰ গম পাই থাকে। আহকচোন চাওঁ আমি কেনেকৈ বনালোঁ এই ভিডিঅ'টো। ইয়াৰ বাবে মই কেঁচা মটৰ লৈছোঁ, দুমুঠি চয়াবিন মই পানীত তিয়াই কোমলাই ৰাখিছোঁ, পটল আলু আৰু চয়াবিন মই কাটি লৈছোঁ, ৰঙালাও মই পটল আৰু অলপকৈ সৰহকৈ লৈছোঁ, এক চামুচ আদা নহৰু পেষ্ট লৈছোঁ, ডাঙৰ চাই পিঁয়াজ এটা মই স্লাইচ কৰি লৈছোঁ, দুই তিনিটা কেঁচা জলকীয়া লৈছোঁ, আৰু লৈছোঁ এক টিস্পুন পাঁচফোৰণ, দুই চাৰিটা শুকান জলকীয়া আৰু দুখিলা তেজপাত, এক টিস্পুন মিট মছলা লৈছোঁ। প্ৰথমে আমি গৰম তেলত পাঁচফোৰণ, তেজপাত আৰু শুকান জলকীয়াকেইটা দি দিছোঁ। পাঁচফোৰণখিনি ফটফটকৈ যেতিয়া ফুটি উঠিব তাত কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। আদা নহৰু পেষ্টখিনিও দি দিছোঁ। এইখিনি আপুনি মিডিয়াম ফ্লেমত 3 মিনিটমান ভাজিব, মাজতে কেঁচা জলকীয়াকেইটাও দি দিছোঁ। জলকীয়া আপুনি নিজৰ সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব। মছলাখিনি ভাজি হোৱাৰ পিছত মই ইয়াত মটৰখিনি দি দিছোঁ। কেঁচা মটৰৰ সলনি আপুনি যদি গ্ৰীণ পি ব্যৱহাৰ কৰে তেনেহ'লে তিয়াই লোৱাৰ পিছত এটা হুইচেল দি সিজাই ল'ব আগতে। সোৱাদ অনুসৰি নিমখ যোগ কৰি দিছোঁ। অলপমান হালধি ইয়াত মই দি দিছোঁ। ভাজিখিনিত অকণমান তেল বেছিকৈ ব্যৱহাৰ কৰিব, তেতিয়া খাবলৈ ভাল লাগে। ইয়াৰ অলপ পিছত মই ৰঙালাওখিনি আৰু আলুখিনি ইয়াত দি দিছোঁ। গোটেইখিনি ভালদৰে মিহলি কৰি ভালদৰে ভাজি থাকিব। এইখিনি আপুনি হাই ফ্লেমতে প্ৰায় 8-10 মিনিট ভাজি থাকিব লাগিব। অলপ পিছত পটল আৰু চয়াবিনখিনি দি দিছোঁ। গোটেইখিনি ভালদৰে মিহলি কৰি আপুনি ভাজি থাকিব। গৰম মছলাখিনিও মই ইয়াত দি দিছোঁ। গোটেইখিনি ভালদৰে মিহলি কৰি আপুনি ভাজি থাকিব। জুই ফ্লেমটো মিডিয়াম ৰাখিব। মটৰ, আলু, পটল, ৰঙালাও এই কম্বিনেশ্যনটো যে ইমানেই ভাল হয়, বেলেগকৈ আৰু বেছি কৰাৰ কোনো দৰকাৰেই নহয়, সাধাৰণকৈ বনাই খালেও ভালেই লাগে। 8-10 মিনিট ভজাৰ পিছত ইয়াত মই আধা গিলাচ পানী মিহলি কৰি দিছোঁ। তাৰপিছত এইখিনি আৰু মই মিডিয়াম ফ্লেমত 15-20 মিনিট সিজি থাকিবলৈ দিম, যেতিয়ালৈকে আলু, ৰঙালাও গোটেইখিনি ভালদৰে সিজি নাযায়। এতিয়ালৈকে যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কিন্তু একেবাৰে ভাজিখিনি সিজি ৰঙালাওখিনি ভাঙি ছিঙি যাবলৈ দিব, তেতিয়া খাবলৈ খুব ভাল লাগে। এই ৰেচিপিটো আপুনি অলপমান চুপচুপীয়াকৈও বনাব পাৰে বা একেবাৰে শুকুৱাই তেল উলিয়াই দিবগৈও পাৰে, দুই ধৰণেই খাবলৈ ভাল হয়। মই আজি শুকানকৈ বনাইছোঁ। গোটেই ভাজিখিনি হ'বলৈ আপোনাৰ 20-25 মিনিট লাগিব। এইখিনি ভাজিখিনি আমাৰ তৈয়াৰ হৈ গ'ল। মই আজি লুচিৰ লগত খাবলৈ বনাইছোঁ। এনেকৈ শুকানকৈ বনালে লুচি বা ৰুটিৰ লগত খাবলৈ খুব বেছি ভাল লাগে। আমি এয়া লুচিৰ লগত খাইছোঁ, দেখিটো ধৰিব পাৰিছেই চাগৈ খাবলৈ কিমান সোৱাদ হৈছে। আপোনালোকেও বনাই খাব আৰু কেনেকুৱা লাগিলে আমাক জনাব দেই। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব, লগতে বেল আইকনটোও দবাই দিব, তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।